পৰক কলখৰিয়া কৰি থৈ গলা। অঁ, মাষ্টৰনীগৰাকী আহিলেই নেকি? খবৰ এটা ল'ব লাগিব। অকলশৰীয়া মানুহ ঠিক ঠাক বা কৰি ল'ব পাৰিছেনে নাই? নাথদাই কোৱা ভাড়াতীয়া তাৰমানে আহিলেই। নাথদাই খেদিবলৈ কৈছে, এতিয়া মই কেনেকৈ খেদো? আপোনাৰ ঘৰত অৱশ্যে গৰু নাই, ওচৰতে কাৰোবাৰ খীৰাব পৰা গৰু আছে নেকি? খীৰাব পৰা? হেৰি কাকতি, কি উল্টা পুল্টা কথাবোৰ বলো কৈছে, সোধক কাৰোবাৰ ঘৰত গৰু গাখীৰ পাম নেকি? বুইছা, আত্মাই মুক্তি বিচাৰে, সি যিমানেই আপোন নহওক কিয় এনেদৰে চাকি জ্বলাই এই পৃথিৱীলৈ তোমাৰ কাষলৈ টানি থাকিব নালাগে নেকি? এটা কথা কওঁনে, ঠেলাৱালা ৰিক্সাৱালাৰ পৰা 5 টকা 10 টকা লওঁতে মানুহে দেখিলে কি ক'ব? সেইটো হ'লে তেতিয়া চিন্তা কৰিবলগীয়া নাই। আজি মোৰ ভালৰ কাৰণে কিবা এটা কৰিবলৈ ক'লে নহয়, আপুনি মানুহে দেখিলে কি ক'ব? লাজটো আপোনাৰ আগত আহি গ'ল। নন্দিতা দেখোন, স্কুললৈ যোৱা? হয় ভিনদেউ, এই কথা এটা হ'ল, এইমাত্ৰ আহি থাকোঁতে নাথ বোলা মানুহজনক লগ পালোঁ। তেখেতে দেখোন কাকতিৰ ঘৰত ভাড়া থাকিবলৈ মানা কৰি আছে। তেওঁ মোক লৈ ইমান বেছি ব্যস্ত হৈছে, মোৰ ভাবিয়ে হাঁহি উঠি গৈছে। এইবাৰ সেই পাতৰ তোমাৰ ওপৰত চকু পৰিছে। এই নাথ বোলোৱা তেন্দুৱাটোৱে অলপ ধুনীয়া ধুনীয়া মাইকী মানুহ দেখিলেই নিজৰ সম্পত্তি বুলি ভাবি লয়, স্বভাৱ। তাতে মুখটো গম পাইছেই, মালিকবিহীন সম্পত্তি। বাদ দিয়াহে সেইডালৰ কথা, কিবা দিগদাৰ কৰিলে মোক ক'বা, মোলৈ ভয় কৰে। ভাড়াঘৰ কেনেকুৱা লাগিছে? ভালেই, বৰ ধুনীয়া পৰিৱেশ। হেৰি নহয় ভিনদেউ, মালিকজন চাগে ভালেই নহয়? মানে মানুহজনে যে নাথে। হেৰা, তুমি মোক যিমান বিশ্বাস কৰি ভিনদেউ বুলি মাতিছা, ভাড়াঘৰৰ মালিক কাকতিকো তুমি সিমানেই বিশ্বাস কৰিব পাৰা। জানো, এনেই সুধিছো। যাওঁ, ক্লাছলৈ দেৰি হৈছে। আহিবচোন। যাম যাম, তুমি যোৱা। দুটা লাগিব আকৌ। ধৰ ৰাস্তাতে আমি দুজনী গাই পালো, এজনী ধৰি খীৰাই থাকোতে ইজনী পলাই গুচি নাযাব, তই বা মই সিজনী ধৰি পেলাই খীৰাব পাৰিম। তুমি গাখীৰ খীৰাবা? কেতিয়াবাও গাখীৰ খীৰাই পাইছা নে? এই মাজুলীত থাকোতে কিমান খীৰাইছো, অকমান প্ৰেক্টিচ কৰিলে পাৰি যাম। কলিতা পুলিচকো ওলাবলৈ কৈছিলো, কিবা কৰিলে? সেইজনৰ যি লেভেল, পুলিচ হৈ বোলে চুৰ কৰি গাখীৰ খীৰাব নেকি, দীপকৰ আগত নাযাওঁ বুলি কৈ পঠিয়াইছে। কি তাৰ ইমান সাহস, ইমান লেভেল হৈ গ'ল তাৰ? আহক আজি তাক বহুত সুবিধা দিয়া হৈ গ'ল, মই আজিয়ে তাক পঠিয়াম। বেছি তেল ফাটিছে তাৰ, মই চাইহে আছো তাক। হ'ব দিয়া, মই মেনেজ কৰিছো, মালিকৰ লেভেল দি দিছো নহয়। একেদিনাই ঘৰ খালী কৰিব লাগিব বুলি ক'লো, ভৰিত পৰি দিছে। ভালেই হ'ল, এতিয়া আমাৰ লগত যাব নাই পিছে? এতিয়া নোৱাৰে, ডিউটি আছে বোলে। মই কৈছো ডিউটিলৈ যাওঁতে কিবা বাচন এটা লৈ যাব, গৰু পালে খীৰাই লৈ আহিব। হ'ব, তেনেকে হ'লেও হ'ব, মই বাপেৰকো বাচন এটা দি পঠিয়াইছো, বাটত পালে খীৰাই লৈ আহিব। হে প্ৰভু, 10 জনী গাই হ'লেই হয় আৰু। তাৰপিছত কলি কুকুৰকটো খোৱাবলৈ আছেই। বল বল বল, সোনকালে বল। এই দীপক ক'ত গ'ল? দীপক সি বাহিৰতে ৰৈ আছে, আখৰা কৰি আছে। কিহৰ আখৰা? গাখীৰ খীৰোৱাৰ, বহুত দিন খীৰোৱা নাই যে, পাহৰি গৈছে বোলে। এই হ'ব দে, মই আছোৱে নহয়, শিকাই দিম আকৌ মই। ঐ, এটা কাম কৰোঁ নেকি, গোচালাৰ পৰা আৰম্ভ কৰোঁ নেকি? সেইফালে গ'লে তোমাক মালিকবোৰে খেদা লগাব। আমি এটা কাম কৰোঁ, হেঙেৰাবাৰীৰ পৰাই আমি আৰম্ভ কৰোঁ। সেইটো ভাল হ'ব দে। তই এইকেইটা লৈ দিছোঁ, পাকঘৰতে আছে এটা লৈ আহগৈ যা। দে ৰবা, মই আহি আছোঁ। হে প্ৰভু, ভাল কাম এটাত ওলাইছো, তুমি সহায় কৰিবা আৰু। কিমানবাৰ আৰু একেবোৰ কামতে অহা যোৱা কৰি থাকিবা, একেবাৰতে কৈ নিদিয়ে নহয়, আহোঁতে যাওঁতে এই গৰমত যে কষ্ট হয় একো এটা কথা নুবুজে মানে। কলিতা কি কৰিছে, হাতত বাচন? নকপুদকে, এফালে চাকৰি বচাব লাগে আৰু এফালে ভাড়া ঘৰ। আৰে, এই বাচনটোৰ লগত চাকৰি আৰু ভাড়া ঘৰৰ সম্পৰ্ক কি? নকপুহে, কিবা মুনুৰ কাৰণে গাখীৰ লাগে, চুৰি কৰা গাখীৰ খীৰাই আনি দিব লাগে,
আজি আপুনি সহায় কৰিছে, কালিলৈ আপোনাৰ বিপদ হলে কাকতি আৰু মুনে সহায় কৰিব, এনেকৈয়েতো সমাজখন চলি আছে। তাকেতো গৰু পালি হিৰাম নাপলিতো আৰু মই গৰু বনে আনব নোৱাৰো। এৰা সেইটো হয়, হ'ব লাগি থাককচোন, মুনৰ কিবা এটা হলে ভাল হয় দিয়কচোন। সেই বাচনটো যে হাতত লৈ আছে, ক'ৰবাত থৈ নলয় কিয়? হয় হে, মই মূৰ্খৰ দৰে এডাল লৈ কাম কৰি আছো। বাৰু আহোঁ, যাক যাক যাক, ইয়াতেই থৈ দিওঁ ৰ। এইবোৰ কি হৈছে? মই ধৰিবই পৰা নাই দেই, ক'ৰবাত যুঁজিবলৈ যাওঁ নেকি? ঐ, কালি মালিক খুৰাৰ ল'ৰাটোৱে পুলিচ ককেটক বৰ বেয়াকৈ কৈছে, কৈছে ঘৰৰ পৰা উলিয়াই দিব হেনো। ঐ ফুচুক, অকণমান গাখীৰৰ কাৰণে ইমান হুলস্থুল যে, পেকেট গাখীৰ দি দিলেই হয় দেখোন। এই যিমান চিন্তা কৰিব পৰা কেপাচিটি আছে সিমান চিন্তা কৰিবি, তাতকৈ বেছি চিন্তা নকৰিবি, বুজিছ নাই? তিনিজন ভকতক পায়স বনাই খুৱাব লাগিব। মানে অকণমান গৰু গাখীৰেৰে নিয়মকণ কৰি দিব, বাকী পেকেটৰ গাখীৰ দি দিব। আমাৰ তাতেতো তেনেকৈ চলে। কথাটো ইমান সহজ হোৱা হ'লে ইমান চিন্তা কৰিব লগাই নহ'লহেঁতেন। এইবাৰ মুণ্ডাৰ লগত কোনো কম্প্ৰমাইজ নহ'ব, চব নিয়মমতে কৰিব লাগিব, মালিক খুৰা বা চব চিৰিয়াছ। ঐ, মালিকৰ ল'ৰাটোৱে মোৰ সমানো পঢ়া শুনা কৰা নাই নেকি? কিয় সুধিলি? নহয় মানে মোৰেই চাকৰি হ'ব নহয়, আমাৰ গাঁৱৰ ভেটেনেৰীখনত মোক চাকৰি দিম বুলি ঠিকাদাৰজনে বহুত কাম কৰায়, কাম হ'লেই হেনো মোক চাকৰি দিব। কি চাকৰি? ডাক্তৰ? নাজানো নহয়, তেওঁলোকে পৰা চাৰ্টিফিকেটখন জমা দি থৈছোহি, কাম হ'বই। ঐ ফুচু, এই মালিকৰ ল'ৰাটো মোতকৈ কম পঢ়া নেকি? এই বি এ নে বিকম পাছ, ভাগ্যখন বেয়া কাৰণে এতিয়ালৈকে চাকৰি পোৱা নাই, গম পাইছনে নাই? সেইকাৰণে এইবোৰ কৰি আছে। হে প্ৰভু, লাজ ৰাখিবা আৰু, আজি ধুনীয়াকৈ গাখীৰ খীৰাব পাৰিলেই হ'ল আৰু। ঐ, মালিকৰ ল'ৰাটোৰ কামত ভাড়াঘৰত থকাবোৰে কিয় কষ্ট কৰিব লাগে? এই গাধ, গাঁৱত কিবা এটা এঘৰত পাতিলে গাঁৱৰ মানুহবোৰে সহায় কৰি দিয়েনে নিদিয়ে? হে, আমাৰ এই ভাড়াঘৰখনো ধৰি লোৱা এখন গাঁও, সৰু গাঁও। তোক মই এইবোৰ কথা কিয় বুজাই আছোঁ? তোৰ মাথাত কিবা এটা সোমালেহে। এই মই মালিক খোৱাৰ ঘৰতে কিবা এটা খালোঁ, দুপৰীয়া খাইছোঁ তাতে খাম, বুজিছ নাই? তই মোৰ কাৰণে একো নবনাবি, দে আঙুলিকেইটা টানি দে, দে গাখীৰ খীৰাওঁতে জোৰ লাগিব নহয়, দে ভালকৈ দে। ইয়াতে আছিলে নহয়, কেনে গ'ল বাৰু? অ দীপক, দীপক, অই সোনকালে কৰা, দেৰিয়ে কৰিছে পাই, দহজনী গৰু পাব লাগিব নহয়, আৰু পালেও নহ'ব নহয়, খীৰাবওতো লাগিব তাকো চুৰ কৰি, কি কৰো বৰ ডাঙৰ কথা হ'ল দেই। আমাৰ ইয়াৰো মানে কোনো সময়ৰ জ্ঞান নাই, কৈছো নহয়। অ মোন, তই পালি নে নাই বাচনটো? এ যি পালি তাকে লৈ আহ সোনকালে, কি কৰো। অ দীপক, দীপক, অ সোনকালে কৰা, অ অ দীপক, মানে কৈছো নহয়। ৰবা, এ গৈছো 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 ৰব, অ পালোৱে পালোৱে পালোৱে, আহি গ'লো। এ বৰ দেৰি কৰিছা বুইছানে, আমাৰ ইয়াৰো বুইছা অকণো সময়ৰ জ্ঞান নাই, অথনিয়ে ক'লো এতিয়ালৈকে ওলোৱা নাই দেখিছানে। আপোনালোকেহে দেৰি কৰিলে, আপোনালোকলৈ ৰৈ ৰৈ মোৰ পিয়াহেই লাগিল, সেইকাৰণে পানী গিলাচ খাই আহিলো। ৱাই, একো কাম নকৰাকেই পিয়াহ লাগিল? নহয় মানে ওপৰতো কৈ থৈ আহিলো, মোৰ কাৰণে ভাত বনাব নালাগে, বাইটো খোৱাবই। নহয় এইবোৰ বাৰু হ'ব, খোৱা বোৱাৰ ব্যৱস্থা মই কৰিম, আগতে কামটো কৰি আহোঁগে বোলা। হয় বা, এই হাতত মিঠাতেল অকণমান ঘঁহি আহিলো, নহ'লে গাখীৰ খীৰাওঁতে আঙুলিবোৰ যদি শিয়ামুৰিয়াত হয়। হে প্ৰভু কৃষ্ণ, দহজনী গাই পুৱাই দিবা আৰু পাই, যাওঁ বলা বুইছা, সোনকালে কামটো কৰি পেলাব লাগে। হয় হয়, পাম বলক, একো নাই, চিন্তা কৰিব নালাগে। অ'বা, গাখীৰ খীৰোৱাৰ এটা কায়দা আছে, দুইখন হাতেৰে আঙুলিকেইটাৰে একদম মৰমত এনেকৈ ধৰিব লাগে, তাৰপিছত চৰত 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 চৰত, এই হ'ব দিয়ক, এতিয়া দেখুৱাই নাথাকো দিয়ক, একদম ডাইৰেক্ট দেখুৱাই দিমগৈ। অঁ ঠিক আছে বলা, অ ৰবা, ইয়াক মই মাতি দিছোঁ, ৰবা দেই। আমোন, মোন, শুইট শুইট শুইট, হ্যাঁ হ্যাঁ।
চিড়িয়াখানাত বা গরু রাখে না নারাখে? বহুত দিন অহাই নাই নয় চিড়িয়াখানা লো, সরুতে এবার মান আহিছিল পাহরি লয় নয়। হ্যাঁ, চিড়িয়াখানাত গরু নারাখে নয়, রাখিব লাগে, কেতিয়াবা এনেকুয়া বিপদের সময় কামত আহে। নাই, এটা গরু বিচারি পাবলৈ নাই। অকনমান যদি গাখীর খিরাই লৈ যাব নোৱাৰো, আমাৰ এওঁ মোক একো কামৰ মানুহ নহয় বুলি ক'ব। আরে ভাই, গোটেই গুৱাহাটীৰ গরু বিচারি ফুৰিছো, তুমি কি বুঝি পাবা? অফিসৰ কাম এৰি এইবিলাক কি বাজারী কাম কৰি ফুৰিছো নহয়। এই গৌতমটো থাকা হলে ভাল আছিলে, তাকো গরু বিচাৰাত লগাই দিব পাৰিলোহেঁতেন। গরু গরু আই গরু, ঐ তুমি মোক গুরু বুলি কইছা? এ তেরিকা, আপনা গরু বলে কোয়া নাই হে। আর যদি আপনি গরু হলেতেন নয়, তাতে যদি মাইকী গরু হলেতেন, মোর যে কি ভাল হলেতেন। মোর কি দুর্ভাগ্য, কি পাগলা মানু ঐ। এরা কিছুমান কামে মানুহক পাগলা করে দিয়ে। হেম্বে আহ আহ, হেম্বে আহ আহ, মানুষে মোক এটা সচাকই পাগলা বলে ভাবব। কি যে সমস্যাবিলাকত পড়ু নয়, অফিসে করু নে গরুয়ে বিচারু। হ্যাম্ব আহ আহ, হ্যাম্ব হ্যাম্ব। নমস্কার, উত্তর পূর্বাঞ্চলৰ যুবতী সকলৰ বাবে মই সাগরিকা গোস্বামীয়ে লৈ আহিছো এটি সুখবৰ। পুনৰ আহি আছে উত্তৰ পূৰ্বাঞ্চলৰ অনন্য সৌন্দৰ্য প্ৰতিযোগিতা নৰ্থ ইষ্ট ডিভা। আপোনালোকে জানি সুখী হ'ব যে নৰ্থ ইষ্ট ডিভাৰ বিজেতাই মিছ ইণ্ডিয়া অৰ্গেনাইজেশ্যনৰ মিছ ডিভা কম্পিটিশ্যনত পোনপটীয়াকৈ অংশগ্ৰহণ কৰাৰ সুযোগ লাভ কৰিব। এইখিনিতে জনাই থ'ব বিচাৰিছোঁ যে নৰ্থ ইষ্ট ডিভা সৌন্দৰ্য প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিব বিচৰা প্ৰতিগৰাকী প্ৰতিযোগীৰ বয়সৰ সীমা 18-26 বছৰৰ ভিতৰত আৰু উচ্চতা কমেও 5 ফুট 5 ইঞ্চি হ'ব লাগিব। আহক আমি সকলোৱে এই সুন্দৰ সুযোগ গ্ৰহণ কৰোঁ। নিহা জেসমিন, এয়ারটেল, দ্য স্মার্টফোন নেটওয়ার্ক, হিমালয়ান নিম ফেস ওয়াশ, পার্লে হাইড অ্যান্ড সি, ফ্লাই, ইয়াত আছে স্টাইল আর কালাহিত। ভেকাহি নামাৰিবি কৈ দিছো, সব তোর কারণে করবলে লৈছো, মোর কারণে একো করা নাই। বিয়া পতার পিছত এই মার বাপেরক পাহরি যাবি হয় না হয়? এই মাহৰ কথা বাদ দিয়া, আগতে পাতিটো লবলে দিয়া। ও হেতু দীপক আহিছে, গৰু নাই। ও ও ও বল কে হনে, এনে বহুত লেকচাৰ দিয়ে, এই সাধাৰণ গৰু জনীও ধৰি ৰাখিব নোৱাৰিলে। ওই দা, মই গৰু ধৰাৰ এক্সপাৰ্ট নহয় নহয়, গাখীৰ খিৰোৱাৰ এক্সপাৰ্ট হে। ৰবা, সেইবোৰ বাদ দিয়া, ধৰিব পাৰিলা নাই সেইটো কোৱা? এ ধৌ ধৌ হৈছিলে, এ মই নেজালতে জাপ মাৰি ধৰিছিলো। এ অ কি ফটকে দৌ মাৰিলে নহয়, সাংঘাতিক বেয়া কামটো কৰি দিলে, বৰ বেয়া গৌ। কি কৰিলে? পিছফালৰ পৰা ফিচকাৰি মৰা নিচিনাকৈ এৰি দিলে।
ভাগ্য ভাল মোৰ গাত চিটিকনি নপৰিল। তাৰপিছত দৌৰি গৈ নিজৰ গোহালিত সোমাই দিলেগৈ। ঐ কাম নাকিয়া, তই তাতকে নিজে ধৰিব নোৱাৰিলো বুলি নকওঁ কিয়? বৰ ডাঙৰ কথা হল নহয়, বৰ বেয়া কথা হল দেখোন। গৰু নাপামে নেকি? কিয় নাপাম, এয়া আমাৰ প্ৰথম প্ৰচেষ্টাহে। পাম বোলক বোলক বা বোলক বোলা পাম। অ তই মন বেয়া নকৰিবিচোন, বুইছ নাই, এয়া আমাৰ প্ৰথম প্ৰচেষ্টাহে, পাম বুইছ, আমি ইমান পাপী মানুহ নহয় নহয়। আহ আহ বুইছ আহ। মই যাওঁতে টিভি চাই মোবাইলত কাৰোবাৰ লগত কথা পাতি আছিল। ঐ ভিতৰত যাই চাচোন, কিবাকে পলাই গেছি কি জানিবা। কি কথা কয় হে, এই বয়সত পলাই যায় নেকি? কি বয়সৰ কথা কৈছা বৈ, নাতনীৰ মুখ দেখা মাইকীয়ে পলাই গেছি? হেৰি বৰমণি, মই নিশ্চিত আমাৰ এওঁ মোক এইকণ উপকাৰ নকৰে। টিভি চাই আছিল, টোপনি গ'ল চাগে। বাৰু বাদ দিয়ক সেইবোৰ কথা, কিয় আহিল সেইটো কথা কওক, মই অলপ ব্যস্ত হৈ আছো। এই কাকুতিৰ ঘৰত গেছিল, বিউটি ডেকা কথা এটা কৈ খেদাইছে, তাকে কাকুতিনীৰ লগত আলোচনা কৰিব গেছিল। পিছে কাকুতিৰ ঘৰত তালা মাৰা, তাকে কথাটোনো কি জানিবৰ কাৰণে ইয়াত সোমালং। তলা মৰা নেকি? সবেই তাৰমানে কামে কাজে লাগি গৈছে, কাকতীয়নীও গৈছে চাগে। ঐ কি হৈছে, ভালকে নকা কিয়া? বুজিছে বৰমণি, কাকতি অফিচলৈ গৈছে, মুন আৰু কাকতীয়নীয়ে ক্ষীৰতী গাই বিচাৰি গৈছে চাগে। ক্ষীৰতী গাই? মুনক বোলে কিবা জ্যোতিষীয়ে চাই দিছে, দহজনী গাই গৰুৰ গাখীৰ চুৰ কৰি হীৰাই পায়স বনাই তিনিজন ভকতক খুৱাব লাগে, মুনৰ বোলে কিবা দোষ আঁতৰিব, তাকে বিচাৰি গৈছে। মই বিচাৰি ফুৰিছো। সেইটোহে কথা, মোৰ ঘৰতো গুৰু নাই নহয়। ঐ মেকুৰী এটাই পোৱালি দিছি, মেকুৰী গাখীৰ লাগে যদি দিব পাৰি লওঁ হয়। এটা কাম কৰিব পাৰা, সুমিৰণ দত্তৰ ঘৰত ক্ষীৰতী গাই আছে, পিছে চুৰগুৰি খীৰাব পাৰে না নৰে সেইটোহে মই ক'বা নৰং দেই। হয় নেকি, ভাল খবৰটো দিলে দেই, কাকতিক ক'ব লাগিব। আজি যদি দহজনী নহয় তাতেই চান্সটো ল'ব লাগিব। হ'ব দে, মই এতিয়া যাওঁ, কাকতিনীৰ লগত পিছতো কথা পাতিম, বুইছা বৰা? মই শইকীয়ানী খুদাই নৰং, বিউটি ডেকায়ে মোক চাপোৰ্ট দিছে, কি কৰং তই চাই থাক, মই যাওঁ। গুৰু সমীৰণ দত্তৰ ঘৰত আছে, দেখা যাওঁ। হে না, তুমি শুই আছা নে কৰবালৈ গলা? হে না, শুনিছানে? নমস্কাৰ, উত্তৰ পূৰ্বাঞ্চলৰ যুৱতীসকলৰ বাবে মই সাগৰিকা গোস্বামীয়ে লৈ আহিছোঁ এটি সুখবৰ। পুনৰ আহি আছে উত্তৰ পূৰ্বাঞ্চলৰ অনন্য সৌন্দৰ্য প্ৰতিযোগিতা নৰ্থ ইষ্ট ডিভা। আপোনালোকে জানি সুখী হ'ব যে নৰ্থ ইষ্ট ডিভাৰ বিজেতাই মিছ ইণ্ডিয়া অৰ্গেনাইজেশ্যনৰ মিছ ডিভা কম্পিটিশ্যনত পোনপটীয়াকৈ অংশগ্ৰহণ কৰাৰ সুযোগ লাভ কৰিব। এইখিনিতে জনাই থ'ব বিচাৰিছোঁ যে নৰ্থ ইষ্ট ডিভা সৌন্দৰ্য প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিব বিচৰা প্ৰতিগৰাকী প্ৰতিযোগীৰ বয়সৰ সীমা 18-26 বছৰৰ ভিতৰত আৰু উচ্চতা কমেও 5'5" হ'ব লাগিব। আহক আমি সকলোৱে এই সুন্দৰ সুযোগ গ্ৰহণ কৰোঁ। এই ল'ৰাটো নহয় মানে অকণমানো কষ্ট নকৰে? হয়, বিয়া পতাৰ আগতে গৰুৰ খোজ খাই মই কিবা কিবি ভাঙি শ্বহীদ হবলে। হে হব হব নালাগে, অ বা মই অকলে পাৰিম, এয়া মোৰ বাওঁহাতৰ খেল হয়। অদীপক চোৱা, এজনী কোনোমতে পাইছো, একদম তুমি ভালকে কৰিবা দেই কামটো। হব, এইবাৰ কিন্তু একদম সাৱধানে কৰিবি দেই, তই বেছি আখৰা কৰ, কামত একো নাই। কৈছোৱা মৰমেৰে কৰিবা দেই, মৰমেৰে হা। অমুন আহ আহ। এই জানো দিয়ক, মই মধ্য গৰুমা যুৱক হৈ আকৌ দিয়ক, লেকচাৰ মাৰিব নালাগে, এইটো লওঁ আৰু যা। অমুনদা মই খীৰাই থাকোঁতে আপুনি পিছফালৰ পৰা মুহাৰি থাকিব দেই। হয় নেকি, মই পিছফালে মুহাৰি থাকিম, এনেকৈ লেং মাৰি দিয়ক, তাৰপিছত মই বেল্টি খাই পৰি থাকিম। এই ল'ৰাটো নহয় মানে অকণমানো কষ্ট নকৰে? হয়, বিয়া পতাৰ আগতে গৰুৰ খোজ খাই মই কিবা কিবি ভাঙি শ্বহীদ হবলে। হে হব হব নালাগে, অ বা মই অকলে পাৰিম, এয়া মোৰ বাওঁহাতৰ খেল হয়, খালি আপোনালোকে হুলস্থুল নকৰিব দেই। কৃষ্ণ জয় গৌ মাতা কি। কিনকিনিয়া বৰষুণ ঘৰ উটি
সর্বজন আমার অবসন ভাড়া ঘর কিছু কথা শুনা বিবরণ আগবঢ়ালে আমুল দ্য টেস্ট অফ ইন্ডিয়া, ম্যাসমল, গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস, হরলিক, নিহা জেসমিন, এয়ারটেল, দ্য স্মার্টফোন নেটওয়ার্ক, হিমালয়ান নিম ফেস ওয়াশ, পার্লে হাইড অ্যান্ড সি, ফ্লাই, ইয়াত আছে স্টাইল আর কালাহিট।